চাইলে ভালো হয়। A very good morning once again. It's a really beautiful warm day in Delhi. Olap tare majhe thandao ase. Ami lok korim eta. Mor logot biyat famous dada ejon ase di. Dada jonor kora agot mota gaan gabo bisarisu. Masala goisilum ejoniu na palum ghorole ahiboy nimok bhat khai dilum. গম পালেই চাগে কোন আছে, আমাৰ অতি মৰমৰ নীলদা। নীলদা কেনেকুৱা লাগিছে? অ'কে, এ ভেৰি গুড মৰ্ণিং টু অল অফ ইউ দোজ হু আৰ ফ্ৰেণ্ডছ অফ মাই ভেৰি কিউট ব্ৰাদাৰ স্বপ্নীল, আৰু সকলোকে আমন্ত্ৰণ জনাইছোঁ আৰু সকলোকে শুভেচ্ছা জনাইছোঁ। আপোনালোকৰ পুৱাটি সুন্দৰ হওক, দিনটো ভাল হওক। আজি দেওবাৰ, আজি শনিবাৰ ন? আজি দেওবাৰ। অ'কে, চ' ভাল লাগিছে আৰু দিল্লীত আছোহি আজি। আজি আমাৰ ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ, যিহেতু মই যোৱাকালি মই লাইভ কৰিছিলোঁ, কৈছোঁ আজি আমাৰ শ্ব' আছে প্ৰগতি মৈদানত। আমি বিহু পাৰফৰ্ম কৰিম আৰু এটা ইনষ্ট্ৰুমেণ্টেল ফ'ক ফিউশ্যন আছে। আৰু আমাৰ অতি মৰমৰ নীলদা, নীলদাই আজি পৰিৱেশন কৰিব। আৰু নীলদাৰ লগত আমাৰ মোৰ বিশেষকে বহুত পুৰণা চিনাকি। আমি বহুত বছৰৰ আগত লগ পাইছিলোঁ, আমি নিউজ লাইফত লগ পাইছিলোঁ, নিউজ লাইফত ভোগালী বিহুৰ সেই সময়ত লগ পাইছিলোঁ। নীলদাই তেতিয়া কৃষ্ণমণিদাৰ লগত গান গাই আছিলে, তাৰপিছত গাই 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 এতিয়া নীলদা হ'ল আমাৰ, মানে বহুত ঘনিষ্ঠ, আমাৰ বহুত পুৰণা চিনাকি। আৰু নীলদা মোৰ বিষয়ে কি ক'ব? আৰু স্বপ্নীল মানে মই ইয়াক সেই তেতিয়া দেখা সৰুতে, তেতিয়া সেই ঢোলটো লৈ পেলাই দেউতাৰ লগত, আমাৰ সোমনাথ ছাৰৰ লগত তেতিয়া থাকেই, এতিয়াও আছে, আৰু তেতিয়া সি শিকি থাকে। আৰু খুব এজন ভদ্ৰ ল'ৰা, খুব শান্তশিষ্ট এজন ভাল ল'ৰা, আৰু খালি মই অতি মৰমৰ ভাইটি। আৰু সি সদায় স্কুলৰ পৰা আগতে আহে, মই যেতিয়া কৃষ্ণদাৰ ঘৰত থাকোঁ গেটখনৰ আগেদি সি সদায় যায় তাহাঁতৰ ঘৰটো সিফালে, গতিকে সদায় খোজকাঢ়ি খোজকাঢ়ি আমন জীৱনকে ল'ৰা এটা গৈ থাকে মই দেখোঁ। আৰু তেনেকেই সদায় মাত বোল হয় আমাৰ স্বপ্নীলৰ লগত, গতিকে সেই তেতিয়াৰ সম্পৰ্ক আজিলৈকে আছে। খুব ভাল লগা ল'ৰা এটা। থেংক ইউ। আৰু কি কয়, কথাবোৰ মনত নহা হৈছে তোমাৰ লগত ইমান ধুনীয়া ধুনীয়াকে। ফাৰ্ষ্ট যেতিয়া মাঘৰ বিহু আহিল, মইনা যেতিয়া ফাৰ্ষ্ট গানটো গাইছে তেতিয়া ইমান ধুনীয়া ভইচ এটা, তাৰপিছত যেতিয়া মই গম পালোঁ যে নীলাকে, ৱা নীলা ইমান ধুনীয়া ভইচ, ৱা, তেতিয়াৰ পৰা মানে ফোন আহিছে। আজি ভালকে শ্ব' কৰিব লাগিব আমাৰ আমাৰ অসমৰ মান সন্মানৰ কথা আছে, কাৰণ আজি IITFৰ আজি মই জনাত আসাম ডে বোলে, আসাম ডে চেলিব্ৰেট কৰে, তো আজিটো ভালকে পাৰফৰ্ম কৰিবই লাগিব। তোমাৰো ইউ উইল হেভ টু অলছো গিভ আ ৰকিং ইলেক্ট্ৰিফাইং মাইক আউট ব্লাষ্টিং শ্ব' গিভ দ্যাট ওয়ান। এণ্ড দিল্লীত আমাৰ যিমানবিলাক বন্ধু আছে, বান্ধৱী আছে, যিমানবিলাক অসমীয়া ৰাইজ আছে, আটাইকে আমন্ত্ৰণ জনাইছোঁ, নিমন্ত্ৰণ জনাইছোঁ, তেওঁলোক আহক আজি প্ৰগতি মৈদান, তাতে দুপৰীয়া দুই বজাৰ পৰা আৰম্ভ হ'ব আমাৰ অনুষ্ঠানটো। আৰু গতিকে তাতে আহি আমাক আপোনালোকে শুভেচ্ছা দিয়ক, আমাক আপোনালোকে লগ দিয়ক, আৰু স্বপ্নীলে পাৰফৰ্ম কৰিব তাত, মোষ্ট ইম্পৰ্টেণ্টলি, আৰু মোষ্ট ইম্পৰ্টেণ্টলি আমাৰ নীলদা থাকিব, মই থাকিম, আৰু আমি একেলগে থাকিম, এটা টিমত আহিছোঁ এইবাৰ প্ৰথমবাৰৰ কাৰণে স্বপ্নীলৰ লগত এনেকৈ কিবা অনুষ্ঠান এটাত আহিছোঁ, যদিও আমি সদায় আগতে লগ পাওঁ, ফোনত কথা পাতোঁ, কিন্তু কেতিয়াও এনেকৈ পাৰফৰ্ম কৰিবলৈ অহা নাছিলোঁ একেলগে, গতিকে মোৰ কাৰণে এটা খুব ভাল লগা দিন আজি, ভাল লগা এটা এডভেঞ্চাৰাছ জাৰ্ণি বুলিও ক'ব পাৰি। ইয়েছ, কাৰণ আমি দুইজনে ইজনে সিজনক যদিও চিনি পাওঁ আৰু ভালকৈ জানিব পাৰিম, কাৰণ এতিয়া তুমিও যিহেতু চাকৰি সূত্ৰে অলপ আঁতৰত থাকা, সদায় লগ পোৱা নহয়, গতিকে এইবাৰ মানে ইমান কাষত লগ পাইছোঁ, খুবেই ভাল লাগিছে। উই আৰ ৰিয়েলি ভেৰি মানে এংশিয়াছ টু পাৰফৰ্ম, একদম মানে পুৰা এনথুচিয়াষ্টিক হৈ আছোঁ একদম। অ'কে, থেংকছ ফৰ ৱাচিং, বাই বাই। নীলদা কিবা ক'বা? মই ক'ম স্বপ্নীলৰ যিমানবিলাক ফ্ৰেণ্ডছ আছে,
স্বপ্নীলক তোমালোকে মৰম কৰিবা, ভাল পাবা, আশীৰ্বাদ কৰিবা যাতে সি অনাগত দিনত আৰু ভাল ভাল কাম কৰি যাব পাৰে। থেংক ইউ দেউতাকে, নীলদা। দেউতাকে যেনেকৈ গোটেই অসমৰ নাম দেশে বিদেশে সদায় মানে উজ্বলাই আহিছে, তেনেকৈ যাতে স্বপ্নীলো এদিন খুব ধুনীয়াকৈ আমাৰ অসমক প্ৰতিনিধিত্ব কৰিব পাৰে, তাৰ কাৰণে তোমালোকে সদায় আশীৰ্বাদ কৰিবা। আপোনালোকে সদায় এই মৰম লগা ল'ৰাটোক ভালকৈ আশীৰ্বাদ কৰিব। থেংক ইউ। মই খালি মইতো এইটো লাইনত মানে অলমষ্ট মানে অতপ্ৰোতভাৱে জড়িত থাকোঁ, খালি মোৰ লাইনটো এনেকুৱা এটা, মোৰ পঢ়া লাইনটো এনেকুৱা এটা টেকনিকেল লাইন হৈ গ'ল ন, তাকে মোক কৈছে হেৰিনত নীলাই কৈছে তুমিতো বোলে বহুত আগতে ওলাব লাগিছিলে, খালি এতিয়া কি কৰি আছা? মই বোলো এম টেক কৰি আছোঁ। তেতিয়াহ'লে হ'ব, তুমি ভালকৈ পঢ়ি লোৱা, তাৰপিছত ওলাব বোলে। এনেকুৱা বোলে এনেকুৱা যত্ৰপত লাইন এটাত বোলে গ'লা। বাৰু থেংক ইউ, তুমি আছা, মই সদায় আশা কৰোঁ, আৰু আমি দুটা ভালকৈ কাম এটা কৰিব লাগিব। থেংকছ ফৰ ৱাচিং, বাই বাই।